Terima kasih telah menonton! का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए छह उर्वरक संयंत्रों का उद्धार किया जा रहा है FCIL के बरौनी इकाई और बीवी एफ और एल की नामरू फोर्थ सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया কিউকি ইসসে হোগা কিসানও কা ফায়দা হি ফায়দা আনাাজ কা উৎপাদান 10% তক বঢ়েগা বঢ়েগি 10 সে 15% নাইট্রোজেন ক্ষমতা নমস্কার হ্যালো কৃষি উদ্যৰখন অনুষ্ঠানৰ সমূহ কৃষক বন্ধুক নববর্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছো মীন পালনৰ দৰে এটা গুৰুত্বপূৰ্ণ বিষয়ত আজি আপোনালোকৰ ফোন যোগে সমিধান দিবৰ কাৰণে বিভিন্ন প্ৰশ্নৰ আমি আমাৰ ষ্টুডিঅ'ৰ মজিয়াত আমি উপস্থিত হৈছোঁ আমাৰ মাজত আছে আমাৰ অসম চৰকাৰৰ মীন বিভাগৰ জ্যেষ্ঠ অৱসৰপ্ৰাপ্ত বিষয়া শ্ৰীযুত প্ৰাঞ্জল প্ৰকাশ শৰ্মা ডাঙৰীয়া হয় তেখেত অসম কৃষি আয়োগৰ বৰ্তমান সদস্য হিচাপেও বৰ্তমান কাৰ্যবাহী কৰি আছে আপোনালোকে জানুৱাৰী মাহত যিহেতু আমাৰ জানুৱাৰী মাহটো মীন পালনৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ সময় গতিকে জানুৱাৰী মাহত মীন পালনৰ ব্যৱস্থাৱলী কি কি ব্যৱস্থা হাতত ল'লে মীনপালকজন লাভান্বিত হ'ব পাৰিব এই সন্দৰ্ভত আপোনালোকৰ বিভিন্ন প্ৰশ্নৰ উত্তৰ আমি এই অনুষ্ঠানটোৰ জৰিয়তে দিবৰ কাৰণে চেষ্টা কৰিম আপোনালোকে আমাৰ লগত যোগাযোগ কৰিবলগীয়া ফোন নম্বৰ দুটা হৈছে নাইন এইট ছিক্স ফ'ৰ এইট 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 নাইন ওৱান আৰু দ্বিতীয় নম্বৰটো হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ জিৰ' ফ'ৰ চেভেন চেভেন ফ'ৰ চেভেন এই দুয়োটি নম্বৰ আপোনালোকে টেলিফোনৰ স্ক্ৰীণত দেখা পায় নিশ্চয়কৈ দেখা পাই আছে গতিকে আমি আকৌ এবাৰ আপোনালোকক ক'বলৈ লৈছোঁ যে যিহেতু মাছ পালন বা মীন পালন এই দুয়োটা আমাৰ গ্ৰাম্য অৰ্থনীতিৰ ক্ষেত্ৰত যথেষ্ট প্ৰভুত্ব ধৰক লাহে লাহে যথেষ্ট জনপ্ৰিয় হৈ আহিছে গ্ৰাম্য অৰ্থনীতিত ই এটা সৌচ পেলাবৰ কাৰণে সক্ষম হৈছে গতিকে এনে এটা বিষয়বস্তু আৰু যিহেতু জানুৱাৰী ফেব্ৰুৱাৰী এই দুটা মাহ আমাৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ মাছ পালনৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ মাহ গতিকে এই চেগতে আপোনালোকক অনুৰোধ কৰিছোঁ যাতে এই দুটি ফোন নাম্বাৰৰ জৰিয়তে আমাৰ বিশেষজ্ঞৰ পৰা বিভিন্ন খুটি নাতি এই জানুৱাৰী মাহত কিনো কৰিবলগীয়া হয় বা মীনপালকজনে যদি আগন্তুক বছৰত মীন মাছ পালনৰ দ্বাৰা লাভান্বিত হ'বৰ কাৰণে এই মাহটিত বিশেষকৈ কি কি ধৰণৰ ব্যৱস্থা কৰিবলগীয়া হয় এই সন্দৰ্ভত আপোনালোকে আমালৈ প্ৰশ্ন কৰিব পাৰে আৰু আপোনালোকৰ প্ৰশ্নখিনি আমি যথোচিতভাৱে উত্তৰ দিয়াৰ কাৰণে চেষ্টা কৰিম আমালৈ এতিয়া ফোন আহিছে মই ফোনটি ধৰি লৈছোঁ হেল্ল' হেল্ল' হয় আপুনি কোনে ক'লে মই মনোৰঞ্জন চেট্ডিকে কৈছোঁ গোৱালপাৰাৰ পৰা গোৱালপাৰাৰ পৰা হয় ফাৰ্মাৰ্চ আৰু আমাৰ যিমান পুখুৰী আছে তাতে মাছৰ মানে

কৈছে যে মাছৰ যিটো ঘাল লগা মহামাৰী এটা হৈছে প্ৰাদুৰ্ভাৱ এই সন্দৰ্ভত এটা সমিধান ক'ব নেকি ধন্যবাদ আপোনাৰ প্ৰশ্নটো কৰাৰ বাবে এইটো অতি জৰুৰী প্ৰশ্ন শীতকালত মাছবিলাক সাধাৰণতে এপিজুটিক আলচাৰটিভ চিণ্ড্ৰম বুলি এটা ঘা লগা বেমাৰ আছে এইটো প্ৰায় অক্টোবৰ পৰা আৰম্ভ হৈ যায় অক্টোবৰ নৱেম্বৰ হয় আৰু ডিচেম্বৰ মাহত মানে সি ভৰপূক সময় হয় আৰু জানুৱাৰী মাহতো তাত জানুৱাৰী মাহতো হয় আৰু এইটো ফেব্ৰুৱাৰী মাহলৈকে থাকে গৰম পৰিব যেতিয়া আৰু পানী যেতিয়া বৰষুণত পানী আহিব পুখুৰীত সোমাব তেতিয়া সেই লাহে লাহে ইয়াৰ প্ৰাদুৰ্ভাৱ কমি যায় গতিকে আপুনি কোৱাৰ ধৰণে এই যিটো ধৰক জানুৱাৰী মাহত মাছটো ধৰি আচলতে বজাৰত বিক্ৰী কৰি দিয়াই শ্ৰেয় হয় আৰু তাৰ পিছতে আকৌ নতুনকৈ পুখুৰীখিনিত পানী সিঁচি তাৰপিছতে প্ৰস্তুত কৰিব লাগে পুখুৰীটো প্ৰস্তুত কৰিব লাগে জানুৱাৰী মাহতে আৰু শীতকালত অহাৰ লগে লগে এই বেমাৰৰ পৰা হাত সাৰিবলৈ আপোনাৰ চিফাক্স বুলি এটা দৰৱ আছে হয় এই ৰাসায়নিক দ্ৰব্য হয় আপোনাৰ এক বিঘা পুখুৰীৰ কাৰণে এশ মিলিলিটাৰ দহ লিটাৰ পানীত মিহলাই পুখুৰী চাৰিওফালে সমভাৱে ছটাই ছটিয়াই দিব লাগে আৰু এটা কথা খালী মন কৰিব লাগিব যাতে যেতিয়া সেই মিশ্ৰণটো তৈয়াৰ কৰা হয় যাতে ধাতুৰ পাত্ৰ নলয় আমাৰ যি যিবিলাক প্লাষ্টিকৰ হেৰি আছে পাত্ৰ আছে তাতে এই মিশ্ৰণটো কৰিব লাগে

ফোন আহিছে আমি ফোনটি ধৰি লৈছোঁ হেল্ল' হেল্ল' হয় আপুনি কোনে ক'লে আৰু ক'ৰ পৰা ক'লে মোৰ নামটো হ'ল মেৰিন গগৈ হয় গগৈ চাপ মই বিখ্যাত সাতোলা চুক দুই নং মৰাণ কিতাপৰ পৰা ফোন কৰিছিলোঁ হয় হয় কওক আমি শুনিছো আপোনাৰ প্ৰশ্নটো অৱতাৰণা কৰক মোৰ প্ৰায় পোন্ধৰ মিনিট পোন্ধৰ মিনিট আগৰ এটা ৰঙৰ পুখুৰী আছিলে পুখুৰীত মানে মই প্ৰায় ৰৌ মাছ আনিছিলো ৰৌ মাছ বিলাক বৰ্তমান এতিয়া এটা বেমাৰ লাগিছে সেইটো মানে অকণ ধালিক লগা লগে লগাইছে আপোনাৰ ৰঙালিখা গতিকে সাৰ পাচলি জানি পালো কি ভাবে দিহাব দিলে মই নিশ্চয় উপকৃত হম হয় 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 মানে গগৈ ডাঙৰে ক'ব বিচাৰিছে তেখেতে ভাল প্ৰশ্নই কৰিছে এই ঠাণ্ডাকালি তেওঁৰো মানে এনেকুৱা অলপ ঘাঁ লগা যিটো মানে আপুনি অলপ আগতে যিটো ক'লে এইটো ইউ এছ বুলি কয় যিটো এপিটো কালচাৰন এই বেমাৰটো সময়ত শীতকালত এইটো বেমাৰ হোৱা সম্ভাৱনা বেছি হয় হয় গতিকে সেইটো বহুত ক'ৰো তেওঁ আৰম্ভ হৈছে হয় গতিকে তেখেতসকলে তেখেতে এই প্ৰতিষেধক হিচাপে তেওঁ এক বিঘাত দহ কিলো চূণ আৰু এক কিলো হালধি এটা মিশ্ৰণ তৈয়াৰ কৰি পুখুৰীত ছটিয়াই দিব তেতিয়া পৰিৱেশটো গতিকে গগৈ ডাঙৰেক আমি এনেদৰে কব পাৰো নেকি যে চিফেক্স টো যিটো প্ৰতিষেধক হিচাপত ব্যৱহাৰ কৰে আৰু কেতিয়াবা কিছুমান জেগাত মানে ধৰক তেখেতে যোৰহাট জিলাৰ পৰা কৈছে গতিকে তাত হয়তো চিফেক্সটো মানে উপলব্ধ নহ'বও পাৰে গতিকে তাৰ কাৰণে আপুনি যিটো ক'লে যিটো দিহা দিলে যিটো নিদান দিলে যে চূণৰ লগত যিটো হালধি মিহলাই এইটো হালধিটো কেঁচা হালধিৰ কথা ক'লে ন কেঁচা আপোনাৰ গুড়ি হালধিও দিব গতিকে গগৈ ডাঙৰীয়া নিশ্চয় সংবিধানটো পালে যে চূণৰ লগত হালধিৰ যিটো মিশ্ৰণ দহ কেজি চূণ আৰু এক কেজি হালধি এবিঘা পানী কালিত যদি তেওঁৰ পুখুৰীটো যিহেতু পোন্ধৰ মিটাৰ পোন্ধৰ মিটাৰ সৰু পুখুৰী গতিকে প্ৰফেচনেলি অলপ কম পৰিমাণৰ দি যদি পুখুৰীটোত প্ৰয়োগ কৰে তেনেহ'লে এই যিটো মানে ৰঙচুৱা হৈছিলে যিটো ঘাঁহ আৰম্ভ হৈছিল যিটো প্ৰাদুৰ্ভাৱ হৈছিল সেইটোৰ পৰা নিশ্চয়কৈ তেওঁ পৰিত্ৰাণ পাব আৰু আৰু শৰ্মা ডাঙৰে আপুনি অকণমান আগতে উল্লেখ কৰিছিলে যে ডাঙৰ আকৃতিৰ যিখিনি মাছ ইতিমধ্যে পুখুৰীটোত পানী কমি গৈ বা গোটেই বছৰটোত কালচাৰ ছিষ্টেম আৰম্ভ হৈ যিখিনি ডাঙৰ আকৃতিৰ মাছৰ কথা আপুনি বি বিক্ৰীৰ কথা কৈছিলে যিহেতু এতিয়া বিহু আহি আছে আমাৰ যিহেতু মাঘ বিহু মাঘ বিহুত মানে মাছৰ বজাৰ চাহিদা আছে গতিকে ডাঙৰ মাছখিনি বিক্ৰী কৰাৰ ক্ষেত্ৰত আপুনি অকণমান আগতে এটা পৰামৰ্শ দিছিলে এই ক্ষেত্ৰত আপুনি কি কয় মানে ধৰক যিখিনি সাতশ গ্ৰাম বা তাতকৈ ওপৰৰ মাছ আছে বজাৰৰ উপযোগী সেইখিনি মাছ বিহুত যিহেতু দাম ভাল দাম পোৱা যায় সেইখিনি তেওঁ সেই পুখুৰীৰ পৰা উঠাই বিক্ৰী কৰিব লাগে আৰু তাত যদি সৰু মাছ থাকি গৈছে তেতিয়াহ'লে সেইখিনি তেওঁ ৰাখি থ'ব পাৰে আৰু খালি তেওঁ ই কৰিব লাগিব যে পানী কেনেকুৱা হৈ আছে পানীৰ পৰিৱেশটো ঠিকে আছেনে নাই তেওঁ সঘনাই সেইটো মন কৰিব লাগিব আৰু সাধাৰণতে কি হয় মাছে যেতিয়া মল মূত্ৰ ত্যাগ কৰে আৰু যিহেতু পানীৰ গভীৰতা বহুত কমি যায়

টক্সি মান বুলি কোৱা নাশ কৰাৰ গতিকে আপুনি উল্লেখ কৰিলে যে যিখিনি ডাঙৰ মাছ ইতিমধ্যে বজাৰৰ উপযোগী হৈছে সেই মাছখিনি তেওঁলোকে বিক্ৰীৰ ব্যৱস্থা কৰিব পাৰে সৰু মাছখিনিক ডাঙৰ হোৱাৰ কাৰণে এটা সুবিধা এটা দিব পাৰে তাৰোপৰি এই যে পানীৰ যিটো মানে ধৰক প্ৰদূষণৰ কাৰণে হওক বা অন্যান্য কাৰণতে হওক বা পানীখিনিক কমি অহাৰ কাৰণে হওক পানী যিটো এটা দুৰ্গন্ধময় হয় পরিবেক যেটো বিনষ্ট হৈছে হেই বিনষ্ট হোৱা পানি পরিবেক বিনষ্ট হোৱা মিখিনি পৰিট্ৰাণ পাবর কাৰণে যেটো টক্সিমাৰ এই টক্সিমাৰটো আজি কালি বজাৰত উপলব্ধ হৈছে ওটিকে প্ৰতিবিঘা পানীকালিত 5 কেজি পৰিমাণৰ যদি টক্সিমাৰ যদি প্ৰয়োগ করে তেন হলে অন্ততঃ পানীখিনি বিজানুমুক্ত হ'ব আৰু তাত মাছৰ যিখিনি বেমাৰ 5 কেজি মানে ফিজৱাইজ হয় হয় এটা সপ্তাহ বা এনেকৰ মাঝে মাঝে এনেকে দিব আর বালিল লগত মিহলি বুলি দিলে ভাল এনেকৈ জানুৱাৰী মাহত সময়ত কেনেধৰণে গতিকে যেতিয়া পানী সিঁচি দিলে সিঁচি দিয়াৰ পিছত তাৰ পৰা সেই গেট খিনি পোন্ধৰ পৰা পাৰত যদি খেতি কৰে খেতিত তেওঁলোকে সেই মাটিখিনি আৰু যিবিলাক পাৰ যদি ভাঙি চিঙি গৈছে সেইখিনি এই সময়তে মেৰামতি কৰি ল'ব লাগে আৰু যদি ধৰক পানী সিঁচিব নোৱাৰে ডাঙৰ পুখুৰীত পানী সিঁচিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে সেই হিচাপে যিখিনি জলজ অপতৃণ থাকে তাক নিৰাময় কৰাৰ বাবে পদুম ফুলো কেতিয়াবা থাকে বা এনেকুৱা ধৰণৰ থাকে আৰু কিবা কাৰণে যদি তেওঁলোকৰ বাহিৰৰ পৰা ধৰক সেই বানপানী আক্ৰান্ত এলেকা হয় তেতিয়াহ'লে মাছ ভক্ষী মাছ ইত্যাদি তাত সোমাব পাৰে অবাঞ্চিত মাছ ধৰক এইবিলাকো নিৰাময় কৰাৰ ব্যৱস্থা হয় এই মাহতে জানুৱাৰী মাহতে কৰি ল'বলৈ হয় গতিকে শৰ্মা ডাঙৰীয়া আমি আপুনি এইখিনি নিদান দিলে আৰু ধৰক জানুৱাৰী মাহত কি কি ব্যৱস্থা বুলি এইখিনি কথাও ক'লে আমালৈ আৰু এটা ফোন আহিছে আমি ফোনটি ধৰি লৈছোঁ হেল্ল' হেল্ল' হয় আপুনি কোনে ক'লে হেল্ল' হেল্ল' হয় আপুনি কোনে ক'লে হয় ক'ৰ পৰা ক'লে এক কথা মাটিত হয় হয় ইখিনি মাছ ডাঙৰ একেবাৰে ডাঙৰ নহলে তিনিয়েন্সি সায়েন্সি হৈ থাকিব। তাৰ বাকীখিনি মাছ পঢ়ো হৈ থাকে আৰু মানে কেতামান মাছে ডাঙৰ হ'ল আপোনাৰ। নহয় জানো। মানে মাছ হ'ল আৰু ভাল কিন্তু মাছটো একদম হয়। ক'টিকে ডাঙৰ এটা কথা কি? পানী পানীটো পানীটো মই মানে এই 50 হয়। কিমান আছিলে অনুমান আছিলে

নিশ্চয় আপনি সমিধান পাব আপনি শুনে থাক শর্মা তেখেতে কে আট কেজি চার আট কেজি এনে পোনা দিছিল কিন্তু সংখ্যা তো কব মানে ইমান পড়া নাই কিন্তু পুকুরী যথেষ্ট সরু প্রায় একঠামান পুখুরী গতি একঠামান পুখুৰীত প্রায় আট কেজি মাছ দিছে এইটো কেনেকুৱা সংখ্যা নিশ্চয়কৈ বেছি হৈছে বা সৰু আকৃতিৰ পোনা দিছে সেইকাৰণে হয়তো হ'ব পাৰে ডাঙৰখিনি ডাঙৰ হৈ গ'ল কিবা খাবলৈ দিলেও হয়তো ডাঙৰ মাছখিনি খাই পেলালে গতিকে এনে ধৰক আপোনাৰ ধৰক এজন বিশেষজ্ঞ হিচাপত আপুনি কি ক'ব বিচাৰে এই ক্ষেত্ৰত আচলতে আপোনাৰ পুখুৰীৰ এক কথা পুখুৰীত আঠ কেজি মাছ যথেষ্ট ডাঙৰ হৈছে কাৰণ কেজি হিচাপত আপুনি যিটো চাইজ কৈছে কিন্তুতো পোন্ধৰশ মানকৈ আহিব লাগে এনেকুৱা আহিব গতিকে যথেষ্ট বেছি হৈছে আমাৰ যিটো অৰ্ধগ্ৰহণ পদ্ধতিত আমি যিটো মাছ পালন কৰোঁ সাধাৰণতে আমাৰ অসমত অৰ্ধগ্ৰহণ হেৰি পদ্ধতি বিশেষকৈ চলি আছে তাত আমি কওঁ যে ডাঙৰ আকাৰৰ যিটো পোনা ধৰক আশীৰ পৰা এশ মিলিমিটাৰ আকাৰৰ পোনা হয় তাত যিখিনি ধৰক প্ৰাকৃতিক আহাৰটো তেওঁলোকে খাই শেষ হৈ গ'ল আকৌ নতুনকে হ'বলৈ পোৱা নাই কাৰণ তাত তেওঁলোকে মাছৰ সংখ্যা যথেষ্ট বেছি হৈছে

কিন্তু লগতে তেওঁ পুনা উৎপাদন প্ৰাৰম্ভিক সময়ত পুনা উৎপাদনৰ কামটো হাতত ল'ব ল'ব পাৰে কাৰণ তেওঁলোকে পুনা উৎপাদনটো বেছি লাভজনক বেছি লাভজনক হ'ব হয় গতিকে আমালৈ আৰু এটা ফোন আহিছে আমি ফোনটো ধৰি লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ নমস্কাৰ আপুনি কোনে ক'লে ছাৰ মই গোৱালপাৰাৰ পৰা ৰংজুলিৰ পৰা কৈছিলোঁ হয় ৰংজুলি হয় ছাৰ মানে আমাৰ কুৱেশ্যনটো আছিলে যে আমি যেতিয়া মাছ পালন কৰোঁ নহয় গোটেইখিনি একেলগে এৰি দিওঁ কিছুমান দেখা পোৱা যায় যদি আমি মানে একে ৰাস্তা বেছিভাগত এৰি দিওঁ মাছটো যদি ওপৰত থাকে সেইটো মাছ মানে ইমান নাবাঢ়ে ছাৰ ত সেইকাৰণে মানে কেনেকুৱা ধৰণৰ মাছটো দিলে যদি আমি সংমিশ্ৰণত দিওঁ তলত মাছ ৰখা বা ওপৰত মাছ ৰখা কেনেকুৱা ধৰণৰ দিলে আমি বেছিকে মানে এৰ একেলগে যাতে গ্ৰথটো হয় ডাঙৰ দীঘল হৈ কিনে আমি বৃদ্ধি পাৰো সেই বিষয়ে অলপ জানিব বিচাৰিছো হয় হয় কেনেদৰে ধৰক লাভান্বিত হ'ব পাৰে ধন্যবাদ আপুনি ধৰক গোৱালপাৰা জিলাৰ ৰংজুলীৰ পৰা কৈছে শৰ্মা ডাঙৰীয়া তেখেতে জানিব বিচাৰিছে যে সংমিশ্ৰিত মীন পালন যিটো কম্প'জিট ফিছ ফাৰ্মিঙৰ কথা কৈছে ইয়াত তাৰমানে একেলগে একেটা একেটা পৰিৱেশতন্ত্ৰতে একেলগে তিনিওটা প্ৰজাতিৰ বা ওপৰস্তৰ মধ্যস্থৰ আৰু তলস্তৰ ইয়াৰ প্ৰজাতিৰ মাছখিনি কেনেদৰে মানে ধৰক সমানে বাঢ়ি মীনপালকজন উপকৃত হ'ব পাৰে এই কথাটো তেওঁ জানিব বিচাৰিছে আৰু কোনটো প্ৰজাতিৰ কেনেকুৱা ধৰণৰ মাছ মেলিলে উপযুক্ত হাৰত মেলিলে লাভান্বিত হ'ব পাৰে এই কথাটো তেওঁ জানিব বিচাৰিছে আচলতে মাছৰ পোনা মেলাৰ আগতে হয় তেখেতে পুখুৰীটো অলপ প্ৰস্তুত কৰি ল'ব প্ৰস্তুত কৰি ল'ব লাগিব ধৰক যেনেকুৱা এই প্ৰস্তুতিৰ কাৰণে এইটোৱে উপযুক্ত সময় উপযুক্ত সময় হয় আৰু এই ফেব্ৰুৱাৰী মাহত জানুৱাৰীৰ পৰা যেতিয়া ফেব্ৰুৱাৰী মাহ সোমাব ফেব্ৰুৱাৰী মাহত তেখেতে যেতিয়া যদি পুৰণা পুখুৰীটো পানী সিঁচি দিছে সিঁচি দিলে সেই বেদিকাতে প্ৰায় বিঘাত চাব্বিশ কিলো চূণ দি দিব পাৰে

তাত দিব লাগে ছিংগল ছুপাৰ ফ্ৰেডটো খালী দিওঁতে এটা মন কৰিব লাগে পানীত ডাইৰেক্টলি মানে সিঁচি দিব নালাগে তাত এটা টোপোলা কৰি পেলাই দি দিব কাৰণ যেতিয়া ছিংগল ছুপাৰ ফ্ৰেড পানী তলি তললৈ গুচি যায় তলত গ'লে সি তাতে প্ৰভাত আৱদ্ধ হৈ থাকি যায় সি পানীলৈ লাহে লাহে বাকীবিলাক দ্ৰব্য পানীৰ লগত মিশ্ৰণ হৈ থাকে লাহে লাহে কিন্তু নহয় সেইকাৰণে টোপোলা বান্ধি অত ত'ত খুটি পুতি পেলাই হাৰি দিব লাগে আৰু তাৰ পিছতে যেতিয়া দেখিব যে ঈদত সেউজীয়া যেতিয়া তেতিয়া আপুনি চিলভাৰ কাৰ্বৰ বাদে বাকী মাছ আঠশটা আপুনি মেলিব লাগে তাৰে নিৰিখ আছে ধৰক ৰৌ এশ পঞ্চাছটা ভকুৱা এশ পঞ্চাছটা মিৰিকা দুশ গ্ৰাছ কাৰ্ব এশ

হয় গতিকে আপুনি এইটো কথাই ধৰক আমাৰ শ্ৰোতা বন্ধুসকলক এইটো কথাই ক'ব বিচাৰিছে যে পুখুৰীৰ যিটো প্ৰস্তুতি সেই পুখুৰীৰ প্ৰস্তুতি অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ কেলৈ পুখুৰীটো যদি ভালদৰে প্ৰস্তুত কৰি তোলা নহয় যদি তেওঁলোকক চূণ সাৰ গোবৰ এইবিলাক যদি দিয়া নাযায় নিৰ্দিষ্ট অনুপাতত যদি মেল দিয়া নাযায় আৰু মাছৰ পোনাটো নিৰ্দিষ্ট নিৰিখত যদি দিয়া নাযায় তেনেহ'লে তাৰ পৰা হয়তো মানে আমাৰ মীনপালকসকলে উপযুক্ত ধৰণৰ মানে ধৰক মাছৰ উৎপাদন নাপাব আৰু মাছ মাছৰ উপযুক্ত উৎপাদন হ'বলৈ এই যে আমাৰ আগতে এজন শ্ৰোতাবন্ধুৱে কৈছে যে তেওঁৰ মাছখিনি কেইটামান মাছে ডাঙৰ হ'ল বাকীখিনি ডাঙৰ নহ'ল এনেকুৱা ধৰণৰ মানে তেওঁলোকৰ মানে ধৰকচোন অসুবিধাৰ সৃষ্টি হ'ব পাৰে যাৰ ফলত তেওঁলোকে নিশ্চয়কৈ লোকচানৰ সন্মুখীনো হয় বহুতো ক্ষেত্ৰত কিন্তু আপুনি কোৱাৰ দৰে যদি মানে বিজ্ঞানসন্মতভাৱে যদি পুখুৰীটো প্ৰস্তুত কৰে তাত যদি নিৰ্দিষ্ট নিৰিখ ধৰক পুখুৰী প্ৰস্তুত কৰা এইটো এটা আটাইতকৈ গুৰুত্বপূৰ্ণ সময় আমাৰ জানুৱাৰী মাহটোৰ এটা সময় পুৰণি পুখুৰী হ'লে সিঁচি দিয়াৰ কথা আপুনি কৈছে তাত মানে বেদিকাখন উঠাই 开的。Heidi. পার তো বান্ধি দিয়ার কথা আপনি কেছে আর এইবার আমি দেখিছ যে বানপানী বহু অঞ্চল জুরুলা করেছে গতি তাত হয়তো এই যে মাছ ভক্ষী যা আ বালি চিতল এনেকা ধরনের মাসও সুমাবেন সেইবিল মাছও উঠাই দিয়ার কারণে ধরো নিশ্চয়ক ব্যবস্থা লোব লাগবে বেলে মাছ মেলি দিলে নিশ্চয়ক খাই পেল এই যে বানপানীর যে প্রকোপ হয়েছিল আমার কিছুমান জেলায় এইবার বানপানী মানে আমার মীনপালকল মানে ধরো কৰিছিলে করেছিলেন গেকা মীনপালক এই সময়খিনিত মানে জানুৱাৰী ফেব্ৰুৱাৰী মাহত কি কৰা প্ৰয়োজন কি পৰামৰ্শ দিয়ে এইটো মানে হস ম্যাদী মাছ পালন কৰিব লাগিব হয় যেতিয়া বানপানী হয় বানপানী সোমোৱাৰ লগে লগে পানী দূষিত হয় তাৰ কাৰণে আমি ফিটকিৰি বা ইত্যাদি বস্তু দি পেলাই পানীখিনি ঠিক কৰি ল'ব লাগিব শোধন কৰি ল'ব লাগিব তাৰপিছতে তাত যিবিলাক জলজৰ উদ্ভিদ সোমাইছে সেই জলজৰ উদ্ভিদখিনি গুচাই দিব লাগিব তাৰপিছত আপোনাৰ এই যিখিনি মাছ ভক্ষী মাছ সোমাইছে সেইসকল আমি ঘন জাল মাৰি পেলাই উঠাই দিব লাগে আৰু যদি ডাঙৰ পুখুৰী হয় তেতিয়াহ'লে আমি তাত ব্লিচিং পাউদাৰ দিব পাৰোঁ বিঘাক প্ৰায় চল্লিছ কিলো ব্লিচিং পাউদাৰ দিলে সেইখিনি মাছ মৰি যাব তিনি চাৰি ঘণ্টাতে মৰি যায় আৰু সেইখিনি মাছ মানুহে ভক্ষণ কৰিব পাৰিব পাৰে অসুবিধা নাই তাৰপিছতে ধৰক আমি এইখিনি কাম আমি কৰি লৈ অক্টোবৰৰ পৰা আমি মাছ পালন কৰিব পাৰোঁ এই অক্টোবৰ নৱেম্বৰ দিছে ছয়মাহৰ কাৰণে ছয় মাহৰ কাৰণে তাত উৎপাদন হয়তো কম হ'ব আমি যদি চাৰিশ কেজি কেজি প্ৰতি বিঘাত আঠৰ পৰা দহ মাহ আমি কৰিলে পাওঁ এই ক্ষেত্ৰত আমি দুশ কেজি পাব পাৰিম গতিকে এনেই পেলাই থোৱাতকে আমি দেখা পাওঁ যেতিয়া বানপানী হৈ যোৱা পিছত মানুহখিনিয়ে এনেই পেলাই থৈ দিয়ে পুখুৰীটো পেলাই নথে আমি অসমীয়া দি মাছ পালন কৰিব পাৰোঁ খালি ইয়াতে আমি এইখিনি মাছ দিব লাগিব যিবিলাক আমি বাহিৰৰ পৰা এই যিবিলাক ধৰক চিলভাৰ কাৰ্প গ্ৰাছ কাৰ্প সেইবিলাক ঠাণ্ডা জেগাৰ পৰা অহা মাছ আছিলে গতিকে এই ঠাণ্ডা সময়খিনি এইখিনি মাছৰ বাৰণ কমন কাৰ্প বাৰণ বেছি তেনেধৰণৰ মাছ অলপ এইখিনি আকৌ আপোনাৰ হেৰি দিব লাগিব পৰিপূৰক খাদ্যও আপোনাৰ যোগান ধৰিব লাগিব আৰু আমাৰ বহুত ধৰণৰ আচলতে মানে বেছিভাগ ক্ষেত্ৰত দেখা যায় ছালৰ মল আৰু খুলি হৈ ব্যৱহাৰ কৰা হয় কিন্তু আজিকালি সুষম খাদ্য বজাৰত উপলব্ধ হৈছে যথেষ্ট পৰিমাণে পোৱা যায় আৰু মাছৰ উৎপাদন বৃদ্ধি কৰিব হ'লে একমাত্ৰ আমাৰ হ'ল দুটা সামগ্ৰীৰ উপাদানৰ ওপৰতে আমি গুৰুত্ব দিব লাগিব এটা হ'ল গুণগত মাছৰ পোনা আনটো হ'ল মাছৰ খাদ্য খাদ্য এই দুটা মানে যদি সাৰ পালকসকলে যদি ব্যৱহাৰ কৰে তেতিয়াহ'লে তেওঁ হেৰি তেওঁ যিটো উৎপাদন পাই আছে গতিকে সমাধানে আপুনি ধৰক উল্লেখ কৰিছে যে মাছৰ গুণগত মানদণ্ডৰ মীনপনা আৰু সুষম খাদ্য যিটো মানে যিটো পেলেটেড ফিড হওক বা যিকোনো সুষম খাদ্য যিটো বেলেঞ্চ ফিড বুলিও কোৱা হয় গতিকে এইটো এই দুটা ক্ষেত্ৰত আমাৰ মীনপালকসকলে নিশ্চয়কৈ গুৰুত্ব দিব আৰু গুৰুত্ব দিও আহিছে কাৰণ তেওঁলোকে এতিয়া গুণগত মানদণ্ডৰ মীনপনাৰ ওপৰত তেওঁলোকে গুৰুত্ব প্ৰদান কৰিছে আৰু আমি আশা ৰাখোঁ যে আমাৰ মীনপালকসকলে অকল পুখুৰীত গুণগত মানদণ্ডৰ পনা মেলক আর পরিপূরক খাদ্য মানে নিয়মিতভাবে পুখুরী যোগান ধৰক এইখিনিতে এটা প্রশ্ন হয় যে ধর ইতিমধ্যে ধর বহু জিলাত মীনপালক সকলে বানপানী আক্রান্ত করে গল কিন্তু বানপানী এতিয়া এই জানুয়ারি মাহতো পুখুরীর তেলকে কি ধরনের ব্যবস্থা লব যাতে মানে ধর আৰু কাৰণ বানপানী কেতিয়াবা কি হয় কিবা অঞ্চলত মানে এবছৰকাত এবাৰহে হয় কিন্তু আৰু আঠ দহ বছৰ ধৰি বানপানী নহয় গতিকে তেনেকুৱা যিবিলাক আক্ৰান্ত হৈ গ'ল বানপানীৰ দ্বাৰা তেনেকুৱা পুখুৰীত মানে ধৰক আৰু আগন্তুক সময়বিলাকত মাছ পালন কৰিবৰ কাৰণে কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব কাৰণ বিশেষকৈ এইটো যিহেতু এটা ক্ৰুচিয়েল পিৰিয়ড আমাৰ মীনপালকসকলৰ কাৰণে জানুৱাৰী মাহত আপুনি কি ক'ব বিচাৰে সেইটো সাধাৰণতে কি হয় এই বানপানী বানপানীৰ হেৰি সময়ত যে হচমী আদি মাছ পালে কৰা সময়ত প্ৰথমতে আপোনাৰ চূণ দিব লাগে তাত কিন্তু যিহেতু বাহিৰৰ পৰা যথেষ্ট সংখ্যক সাৰুৱা বস্তু আহি পেলাই সোমাই যায় গতিকে তাত আপোনাৰ প্ৰাৰম্ভিক সময়ত গোবৰ বা সাৰ ইত্যাদি দিব নালাগে কিন্তু পিছলৈ ধৰক এই জানুৱাৰী শেষৰ ফালে ফেব্ৰুৱাৰী ফালে আপোনাৰ গোবৰ আৰু ইউৰিয়া দিব পাৰে কম কম পৰিমাণত যিটো সাৰ আছে তাৰ অৰ্ধেক সাৰত দিব লাগিব আৰু আমি সেইখিনি মাছ প্ৰায় মাৰ্চ এপ্ৰিল এপ্ৰিল মানত আমি উঠাই দিব পাৰোঁ পাৰোঁ গতিকে ছয় সাত মাহত এইখিনি বাৰণ হৈ যায় আৰু যিখিনি জেগাত ধৰক যিবিলাক ঠাইত পুখুৰীটো কৰিছে তেওঁলোকে এটা কথা ইয়াত কৰিব লাগিব যে এই যিটো বানপানী আহে যিটো ধৰক কিমান ওপৰলৈকে বানপানী আহিছে তেওঁলোকে যিটো জানে তাতকে পাৰটো বান্ধি দিবলৈ কমেও এক ফুট হয় দিয়ে তাৰমানে আপুনি যথেষ্ট গুৰুত্বপূৰ্ণ কথাই কৈছে আমি যিখিনি বানপানীৰ দ্বাৰা আক্ৰান্ত হল আমাৰ মীন পালকসকল বা যিখিনি এৰিয়াত হৈছে তেওঁলোকক মানে আমি এইটোৱে পৰামৰ্শ দিব বিচাৰোঁ যে তেওঁলোকে ধৰক এই জানুৱাৰী ফেব্ৰুৱাৰী মাহতে পুখুৰীটো যদি হয় মাছ পালন কৰা নাই পুখুৰীটো সিঁচি মানে তাত মানে ধৰক ইতিমধ্যে মাছ পক্ষী কিছুমান যেনেকৈ আৰি বৰালি চিতল আপুনি উল্লেখ কৰিছে এনেকুৱা ধৰণৰ মাছ হয়তো বানপানীৰ সময়ত কমাব পাৰে সেইখিনি উঠাই দি আৰু পাৰ খিনি আৰু অকণমান অসুখ কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু আজিকালি আমাৰ নেট উপলব্ধ হৈছে বা নেট মাৰি দিব পাৰে অন্তত সৰু সুৰা পানীৰ কাৰণে এই নেটৰ দ্বাৰা মাছখিনি অন্ততঃ ওলাই যাব নোৱাৰে কিছুমান ক্ষেত্ৰত মানে হয়তো পুখুৰীটো তেনেকৈও মানে তেওঁলোকে ৰাখিব পাৰে মাছ ওলাই নোযোৱাকৈ অন্ততঃ পানীখিনি সোমাওক কিন্তু অন্ততঃ হয়তো একেদিনাখনে যাতে মাছখিনি ওলাই যাব নোৱাৰে সেইটো কাৰণেও তেওঁলোকে নেট নিব কৰা ফলত যিখিনি মাছ তেওঁ ৰাখে সেইখিনি ওলাই যায় সেইখিনি তেওঁ লোকচান হয়েই ইয়াৰ উপৰি তেওঁলোকে এটা আৰু হেৰি কৰে ইয়ে হয় যে পাৰবিলাক ভাঙি ভাঙি দিয়ে গতিকে পাৰবিলাক ভাঙি যোৱাৰ ফলত তেওঁলোকে মেৰামতি কৰাত যথেষ্ট খৰচ বহন কৰিব লগা হয় গতিকে তেওঁলোকে সেইখিনি পৰৱৰ্তী মানে হেৰিত মাছ পালন নকৰাকৈ থৈ দিয়ে গতিকে মই এটা তেওঁলোকক যদি ঘাঁহ ৰুই দিয়ে তেতিয়াহ'লে পাৰবিলাক মজবুত হৈ থাকে হৈ থাকিব হয় গতিকে অকণমান ডাঙৰীয়া আমাৰলৈ আৰু এটা ফোন আহিছে ফোনটি ধৰি লৈছোঁ গতিকে আপুনি বিভিন্ন প্ৰশ্নৰ সমিধান ইতিমধ্যে দি আছে হেল্ল' হেল্ল' হয় আপুনি কোনে ক'লে আৰু ক'ৰ পৰা ক'লে হয় মই হোমেন বৰাই কৈছিলোঁ মোৰ ঘৰ ধুবুৰাত একচুৱেলি মই গুৱাহাটীতে থাকোঁ মোৰ গাঁৱত এটা দুবিঘাৰ পুখুৰী আছিলে পানী খালে হয় হয় ডাঙৰ দুবিঘাৰ পুখুৰী আছে মানে তাত চূণ কেনেকুৱা ধৰণৰ চূণ প্ৰয়োগ কৰিম আৰু কিমান প্ৰয়োগ কৰিম মই সেইটো জানিব বিচাৰিছিলোঁ হয় আপুনি এনে চূণ প্ৰয়োগ কৰে নে বাৰু পুখুৰীত চূণ প্ৰয়োগ কৰে নে হয় হয় মই কিমান পৰিমাণ দিব লাগে সেইটো গম পোৱা নাই এনে দি থাকো বাৰু পেকেটত যিটো পায় ন কেজিৰ কিবা চূণটো হয় হয় ধন্যবাদ আপুনি ফোন কৰাৰ কাৰণে সময় আগতে তেখেতে জানিব বিচাৰিছে যে চূণ প্ৰয়োগ কৰিব লাগে জানে আজিকালি ধৰক মানে বিভিন্ন প্ৰচাৰ মাধ্যমে হওক বা যিকোনো প্ৰশিক্ষণ আদিতে যে পুখুৰীত যে চূণ প্ৰয়োগ কৰিব লাগে সেইটো জানে যে পানীৰ পি এইচৰ পৰিমাণটো অনুকূল পৰিসৰ ৰখাৰ কাৰণে চূণটো যে দিব লাগে এইটো কথা জানে কিন্তু নিৰিখটো তেওঁৰ ক্ষেত্ৰত অকণমান আৰু কি চূণ দিব বিশেষকৈ কেলচিয়াম অক্সাইড যিটো খোৱা চূণটোৱে দিব নে স্লেক লাইমটো দিব নে কি চূণ দিব এইটো ক্ষেত্ৰত তেওঁ অকণমান এটা মানে পাজুলত পৰিছে বুলি কৈছে গতিকে এই সেই ক্ষেত্ৰত আপুনি কি পৰামৰ্শ আগবঢ়ায় তেখেতক মানে ধৰক কিমান পৰিমাণৰ দিব লাগে আৰু কি চূণ দিব লাগে তাৰমানে আমাৰ বেছি ফলপ্ৰসূ যে তেখেতক মানে উপকৃত হ'ব পৰাকৈ মাছ পালনত চূণ মাছ পালন পুখুৰীত চূণ দিয়াটো অতি গুৰুত্বপূৰ্ণ হয় বিষয় এইটো দিবই লাগে আৰু তেওঁ যি যিটো কৈছে যে কেলচিয়াম অক্সাইড যিটো খোৱাচূণ খোৱা চূণ সেই চূণটো আমি প্ৰয়োগ কৰিব পাৰোঁ প্ৰয়োগ কৰিব লাগে হেৰি কৰি দিয়ে আৰু তেওঁ বিঘাত ছাব্বিশ কিলো প্ৰাৰম্ভিক পৰ্যায়ত ছাব্বিশ কিলো চূণ দিব লাগিব চূণ দিয়াৰ পিছত তেওঁ যেনেকে মই কৈছিলো অথনি গোবৰ দিব লাগে তাৰপিছত ইউৰিয়া দিব লাগে ঠিক তেনেকে আৰু মাহে মাহে মাহিলী মাহে মাহে কিস্তিত প্ৰায় দহ এঘাৰ কিলো প্ৰতি বিঘাত তেওঁ দি থাকিব লাগে গতিকে তেখেতে নিশ্চয় সমিধানটো পালে যে খোৱা চূণটো যিটো কেলচিয়াম অক্সাইড এই কেলচিয়াম অক্সাইডটো দিব লাগে আৰু প্ৰতি বিঘাত মাহিলী হাৰত দহ কেজি পৰিমাণৰ যিটো তেওঁ কৈছে যে ন কেজি পেকেজ যিটো পায় মোটামুটি ন কেজি দহ কেজি অহা এইটো দিলেও হ'ব যাতে তাৰ এটাই উদ্দেশ্য যাতে পানীৰ পি এইচৰ পৰিমাণ যিটো পি এইচৰ পৰিমাণ হয় পি এইচ হৈছে হাইড্ৰজেন আয়নৰ নিগেটিভ লগাই থিম গতিকে এই পি এইচৰ পৰিমাণটো যাতে এটা অনুকূল পৰিৱেশ সাতৰ পৰা আঠৰ ভিতৰত যাতে থাকে গতিকে মীন পালনৰ কাৰণে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ গতিকে তাৰ কাৰণে আপুনি কোৱাৰ দৰে দহ কেজি চূণ প্ৰতি বিঘা পানী কালিত আৰু চূণটো প্ৰয়োগ কৰা এটা ধৰক চূণটো ডাইৰেক্টলি পানীত ছটিয়াই দিলে সেইটো তেনেকৈ কামত নাহিব গতিকে চূণখিনি আগতে পানীত গুলি ল'ব লাগে গুলি লৈ যেতিয়া অলপমান পনীয়া কৰি সেই মিশ্ৰণটো পুখুৰীৰ চাৰিওফালে

উপকৃত হব পাৰিব গতিকে আমি যে আমার আগর অকা কথা যে মাহটো মাহটা আমাৰ আমার মীনপালকর কাৰণে অতি গুৰুত্বপূৰ্ণ মাহ বুলি আমি ইতিমধ্যে চিহ্নিত কৰিছোঁ বহু ক্ষেত্ৰত আমি দেখোঁ যে বহু নতুন মীনপালক ধৰক এনে চাকৰি তাকৰি পোৱা নাই গ্রাম্যঞ্চল যে এটা কৰি খোৱাৰ কৃষি ব্যৱস্থাপনাৰ জৰিয়তে স্বাৱলম্বী হব বিচাৰিছে এইবিলাক মানুহৰ যিটো দ পৰিত্যক্ত যথেষ্ট জলাশয় আছে গতিকে এই হয় ড্যক্ত জলাশয় আছে এই ড্যক্ত জলাশয়বিলাকত কেনেদৰে আমি ধৰক মাছ পালন কৰিম এই সন্দৰ্ভত আমি অকণমান আলোচনা কৰিম গতিকে তাৰ আগতে আমি এটা ফোন আহিছে আমালৈ এই ফোনটো আমি ধৰি লৈছোঁ হেল্ল' হেল্ল' হয় আপুনি কোনে ক'লে আৰু ক'ৰ পৰা ক'লে সৰুৰ পৰা ডাঙৰ কৰি ছয় মাহ ৰাখিলো হয় হয় মানে চব কামত বিকিলে মই বেছি লাভৱিত হম নে তিনি বছৰ ৰাখিলে লাভৱানটো বেছি হয় হয় আপোনাৰ নামটো ক'ব নেকি মোৰ নাম হৈছে মহম্মদ চালেউদ্দিন আহমেদ হয় আমেৰ ডাঙৰীয়া মানে সমাৰ ডাঙৰীয়া তেখেতে জানিব বিচাৰিছে আমাৰ আমেৰ তেখেতে গোয়ালপারা জেলারপরে কৈছে যে ধৰক কম দিন মাছ তো নে ধর তিন বছৰৰ কারণে ডর আকৃতির মাছ করে বজারত বিক্রি করব এই কথা আমি এনে লক্ষ্য করছো যে যদি ছমাহ রাখে নিশ্চয়ক মাস সরু আকৃতির হব আর সরু আকৃতির যদিও হবো হয়তো বজার চাহিদা যদিও আছে অলপ দামটো কম পায় কিন্তু তিন কেজির হলে হয়তো তাত বজার চাহিদাটা বেছি হব আর আকৃতিও ডর হব আর দামও বেশি হব কিন্তু হয়তো খোৱাৰ ক্ষেত্ৰত বা কিবা ক্ষেত্ৰত এনেকুৱা ধৰণৰ অকণমান এটা হেৰি আহিব পাৰে এই ক্ষেত্ৰত আপুনি কি কয় তাৰমানে এই আমাৰ যিটো মীন পালনৰ পদ্ধতি অৰ্ধগ্ৰহণ পদ্ধতি আমি যিটো মীন পালন কৰি আছোঁ এইটোত আপোনাৰ আঠ মাহৰ পৰা দহ মাহ ভিতৰত আপোনাৰ মাছটো আমি ডাঙৰ কৰিব লাগে পুখুৰীত খুৱাই আৰু যিখিনি আমি হেৰি পৰিচৰ্যা কৰিব লাগে সেইখিনি কৰি পেলাই আমি ডাঙৰ কৰি দহ মাহৰ ভিতৰত বিক্ৰী কৰি দিব লাগে এই আঠৰ পৰা দহ মাহৰ ভিতৰত দেখা যায় যে ভকুৱা মাছটো অলপ বাৰণ বেছি হয় এক কেজি ওপৰতে গুচি যায় ভালকে আপুনি খাদ্য ইত্যাদি দিলে ৰৌ মাছটো অলপ কম হয় এক কেজি বা এক কেজিত তলত মিৰিকা মাছ আঠশ গ্ৰাম এনেকৈ হয় গ্ৰাছ কাৰ্প আকৌ গ্ৰাছ কাৰ্পৰ কাৰণে আপোনাৰ গ্ৰাছ কাপটো আঠ দহ মাহৰ ভিতৰত পাই যায় গতিকে এই ভাৰণ ক্ষমতা এইখিনি সময়ত বেছি হয় গতিকে আপুনি খাদ্য যিহেতু মাছক ডাঙৰ কৰোঁতে আমি যিটো খাদ্য ব্যৱহাৰ কৰোঁ সেই ব্যৱহাৰ কৰা খাদ্য প্ৰায় খৰচৰ প্ৰায় ষাঠি শতাংশ এই খাদ্যতে গুচি যায় গতিকে গতিকে আপোনাৰ এই আঠৰ পৰা দহ মাহ ডাঙৰ কৰি মাছখিনি বিক্ৰী কৰি দিবলৈ আকৌ নতুনকৈ এতিয়া আমি তিনি বছৰলৈ যদি ৰখোঁ মাছটো যথেষ্ট ডাঙৰ হ'ব ঠিকেই কিন্তু সেই অনুপাতে তেওঁলোকে যিখিনি খাদ্য খাব খাদতে সংবিধানটো এনেকে দিব বিচাৰো পাৰো নেকি যে ধৰক বছৰেকীয়া যিটো মানে ধৰক আমাৰ যিটো পঞ্জী আছে সেইমতে কৰিলে যিমান লাভ হয় তিনি বছৰ যদি একেটা পুখুৰীতে ধৰক মাছখিনি ৰাখে তেনেহ'লে তেওঁ কম্পাৰেটিভলি তাৰমানে যিমান লাভ হ'ব লাগিছিল সিমান লাভ নহয় যদিও মাছটো ডাঙৰ হৈ অলপ বজাৰ মূল্যটো বেছি পাব তথাপি তাৰমানে যিটো লাভৰ পৰিমাণটো নিশ্চয়কৈ কম হ'ব গতিকে আমালৈ আৰু এটা ফোন আহিছে আমি ফোনটি ধৰি লৈছোঁ হেল্ল' হয় নমস্কাৰ আপুনি কোনে ক'লে আৰু ক'ৰ পৰা ক'লে বানপানী হয় বানপানী হয় গতিকে ধৰক আপোনালোকৰ মানে আপোনাৰ প্ৰশ্নটো ক'বচোন খুব ভাল প্ৰশ্ন কৰিছে ধন্যবাদ ডাঙৰীয়া আপোনাৰ নামটো ক'ব নেকি মোৰ নাম আচ্ছা ধ ধন্যবাদ শৰ্মা ডাঙৰীয়া তেখেতে কৈছে যে যিহেতু বানপানী আপুনি আগতে অকণমান উল্লেখ কৰিছিলে সেইটো যিটো বানপানী হ'লেও যিটো হস ম্যাদিৰ কথা যিটো আপুনি উল্লেখ কৰিছিলে গতিকে বানপানীৰ পিছত যিটো কথা আপুনি উল্লেখ কৰিছিল সেইখিনি কথাই আৰু এবাৰ আপুনি দোহাৰি দিয়ক কাৰণ যিটো বৰভাগ এৰিয়াৰ কথা কৈছে নলবাৰী জিলাত নলবাৰী জিলাৰ বৰভাগৰ দৰে আজিকালি প্ৰায়ভাগ আমি দেখিছোঁ যোৱাবাৰ ৰহা অঞ্চল দেখিছোঁ ইফালে মানে ৰঙীয়া অঞ্চল দেখিছোঁ হাজৰিঞ দেখিছোঁ বানপানী আক্ৰান্ত কিন্তু বানপানী হব বুলিয়ে আমি মাছ পালন নকরিম এই তো হব নয় গতি নতুন নতুন প্রযুক্তি কৌশল কেদরে ব্যবহার করে উপকৃত হব পারে কথা আমার বিজ্ঞানী সকলে নিশ্চয়ক উদ্ভাবন করেছে গতি আমি তখন প্রশ্ন সুদিছিল যে আমি ছমাহান আমি মাছ পালন করবর কিবা কৌশল আছে নেকি আপনি আগতে উল্লেখ করার দরে যে হ্রসম্যাদির কথা কলে কব নেকি তেখেতক নাকি উপকৃত হব আপনি হস্যম্যাদি মাছ পালন করবেন তাৰ আগতে আপোনাৰ এই যিখিনি পুখুৰীত পানী সোমাল বাহিৰৰ পৰা সেইখিনিয়ে হয়তো দূষিত পানীও সোমাব পাৰে গতিকে পানীখিনি দোষমুক্ত কৰি ল'ব কৰি ল'ব লাগিব তাৰ কাৰণে এলাৰ্ম দিব পাৰে এলাৰ্ম মানে ফিটকিৰি ফিটকিৰি আপুনি দিব পাৰে বিঘাত প্ৰায় সাত কেজিমান ফিটকিৰি দিলে আপোনাৰ এই হেৰি পৰিষ্কাৰ হৈ যাব পানী পানীটো পৰিষ্কাৰ হৈ যাব তাৰপিছত ফিটকি দিলে অৱশ্যে তাৰপিছতে আপুনি চূণ দিব লাগিব কাৰণ ফিটকিৰি দিয়াৰ লগে লগে পানী সেইটো এচিডিক হৈ যায় অমলীয় হৈ যায় গতিকে তাত চূণ দি পেলাই আকৌ পি এছটো মানটো বঢ়াব লাগিব তাত চূণ দিয়াৰ পিছত আপুনি তাত

গতিকে এইখিনি কথা আপুনি আগতে দোহাৰিছে গতিকে আমাৰ শ্ৰোতা বন্ধুখিনিক আমি এইটো কথাই ক'ব বিচাৰিছোঁ যে তেওঁলোক মানে বানপানীৰ দ্বাৰা যে আক্ৰান্ত হ'লে পুখুৰীটো এনেই পেলাই থ'ব নালাগে তাৰ পৰাও উপকৃত হ'ব পাৰে যিটো হচমেদি আপুনি উল্লেখ কৰিছে আৰু কৰক যিটো বেমাৰৰ পৰা প্ৰতিষেধক হিচাপত উল্লেখ কৰিছে আমাৰ আৰু এটা ফোন আহিছে আমি ফোনটো ধৰি লৈছোঁ হেল্ল'

আমাৰ সংযোগ বেছি নহ'ল তথাপিতো আমি প্ৰশ্নটো সুধিছোঁ মানে গম পাইছোঁ যে পুখুৰী এটা মানে ধৰক খান্দিবৰ কাৰণে নিশ্চয়কৈ এতিয়াও ভাল প্ৰশ্ন সুধিছে যে ধৰক পইচা পাতি যিটো ধনৰ যিটো প্ৰয়োজন হ'ব এই ধনখিনি ক'ৰ পৰা পাব আৰু পুখুৰী এটা প্ৰস্তুত কৰাৰ কাৰণে যিটো প্ৰাৰম্ভিক খৰচ কিমানমান হ'ব পাৰে এবিঘা মই আমি যদি এবিঘা কওঁ হিচাপটো দিওঁ তেনেহ'লে নিশ্চয়কৈ তেওঁ কেলকুলেশ্যন কৰি মানে উলিয়াব পাৰিব যে কিমান ধনৰ প্ৰয়োজন হ'ব আৰু ক'ৰ পৰা কি উৎস আছে যি উৎসৰ পৰা তেওঁ হয়তো ধনখিনি পাব পাৰে শৰ্মা ডাঙৰীয়া হেৰি আমাৰ বিভাগৰ যথেষ্ট আঁচনি আছে বহুত কেইখন হয় নতুন পুখুৰী খনন বা এনেকুৱা ধৰণৰ মীন বিভাগৰ গতিকে তেওঁ যোন জিলাত আছে তেওঁ জিলা মীন উন্নয়ন বিষয়া তেখেতৰ লগত যোগাযোগ কৰিলে তেখেতে বিশদভাৱে জনাই জনাই দিব পাৰিব এই বিষয়ত এতিয়া য'ত ঘৰে ঘৰে পুখুৰী ঘৰে ঘৰে মাছ এনেকুৱা ধৰণৰ আঁচনি আছে আৰু প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা আন্দৰত নতুন পুখুৰী খনন আৰু পুৰণা পুখুৰী মীন পালনৰ কাৰণে ইয়াৰ কৰা আছে তাত পুখুৰী খানা কাৰণেও আপোনাৰ পইচা দিয়া হয় আৰু লগতে মীন পালনৰ কাৰণেও পইচাটো তেওঁলোকে দিয়ে বিভাগৰ বিভাগৰ ফালৰ পৰা দিয়ে কিন্তু আমি লক্ষ্য কৰিছোঁ যে কেতিয়াবা ধৰক মানে ধৰক অলপ সীমিত হয় এইটো মানে কেতিয়াবা ধৰক আঁচনিৰ সংখ্যা সীমিত হয় গতিকে ধৰক আমাৰ বেংক বা বীমা কোম্পেনী এইবিলাকৰ জৰিয়তেও কিবা লোন বা এইবিলাকৰ সুবিধা আছে নেকি এতিয়া মানে আমাৰ এই পুখুৰী খান্দিবৰ কাৰণে বেংক লোনৰ ব্যৱস্থা আছে হয় বেংকৰ লগত যোগাযোগ কৰিলে সেইখিনি তেওঁলোকে বুজাই দিব পাৰে কিন্তু ছাবচিডি থকা স্কীমত তেওঁলোকে বিচাৰে এতিয়া এটা আছিলে এণ্টাৰপ্ৰেনিয়াৰশ্বিপ মডেল স্কীম এইটো পি এম প্ৰাইম মিনিষ্টাৰ মৎস্যবদ্ধ যোজনাত তেওঁলোকে এটা ডাঙৰ বৃহৎ স্কীম এটা হেৰি কৰিছিল তাতে প্ৰায় ছাবচিডি এক কোটি পঁচিছ লাখ টকালৈকে দিব পাৰে তেনেকুৱা ধৰণৰ স্কীম আমি নতুন নতুন মোৰ ময়ো এটা ৰিক্ৰিয়েচনেল ফিচাৰী এটা স্কীম চাবমিট কৰিছিলোঁ ছিক্সটি চিক্স পইণ্ট ফাইভ থ্ৰী লাখ দিছে তাতে ছাবচিডিও আছে গতিকে তেওঁলোকে এনেকুৱা ধৰণৰ স্কীমবিলাকৰ সুবিধা ল'ব পাৰে আৰু যিসকলৰ ধৰক পুখুৰী অলৰেডি আছে মাছ পালন ধৰক এতিয়া ধৰক বানপানী হৈ গ'ল তেওঁলোকৰ মাছখিনি ওলাই গ'ল তেওঁলোকে বা হেৰি কৰাৰ কাৰণে তেওঁলোকে মই ভাবো কে চি চি কে চি চি যিটো ক্ৰেডিট কাৰ্ড আগতে অকল কৃষি কাৰ্য কাৰণে দিছিলে মীন বিভাগত মীন ক্ষেত্ৰত দিয়া নাছিলে গতিকে লাহে লাহে এতিয়া মীন যোৱা দুবছৰ ধৰিছে কেত বিশেডি চেংচন হৈ গ'ল হয় তাৰপৰা আমাৰ ফালৰ পৰা আমি হেৰি কৰি আছো যে কম মানে আশী হাজাৰৰ ওপৰত এপ্লিকেশ্যন এতিয়াও পেণ্ডিং হৈ আছে কমেও যদি তাত ত্ৰিশ হাজাৰ মান যদি পাই যায় তেতিয়াহ'লে মেইন ক্ষেত্ৰত এটা

হেল্ল' নমস্কাৰ ছাৰ নমস্কাৰ আপুনি কোনে ক'লে ছাৰ মই মজমুল হক কৈছোঁ মই কামৰূপ জিলাৰ হয় হয় ছাৰ মোৰ দুই বিঘা দ মাটি আছে দ মাটি আছে আপোনাৰ হয় ইয়াতে মই ধান আৰু মাছ পালন কৰাৰ কথা ভাবি আছো তাৰমানে ধান খেতিৰ লগত মাছ পালন কৰিব খুব ভাল হয় হয় ধন্যবাদ গতিকে তেওঁ কামৰূপ জিলাৰ পৰা কৈছে আমি সাধাৰণতে মানে ধৰক দব জেগাবিলাকত আমি ধান খেতিৰ লগত মাছ পালনৰ যিটো সমন্বিত পদ্ধতি সেইটো জলবায়ু সহিষ্ণু পদ্ধতি বুলি কোৱা হয় গতিকে যিহেতু ধান খেতিৰ লগত মাছ পালন যিহেতু ইতিমধ্যে আমাৰ বিভিন্ন আঁচনিৰ জৰিয়তে বিশ্ব বেংকৰ অৰ্থ ৰাইজত জড়িত আসনির জড়িয়ে ধান খেতির সমন্বয় মাছ পালন করছে আর আমার মীনপালক সকলে উপকৃত হয়েছে ধানও হল এক মাস আমি দ জায়গাবিল পুকুরি খান্দি দিলে হয়তো আমার চিরদিনের কারণে পুখুরি হয়ে গেল কেন ধানটো বিলুপ্তি হয়ে যায় কিন্তু তো ভাল কথাই করেছে ধানও করব মাছও গতি এই যে ধান আর মাছ এই যে সমন্বয় এই আর দুবিঘা মাটি কালি বলে কেদরেদরা মাতি ধান খেতি আর মাছ পালন করবেন আমাৰ আমার পালকজন উপকৃত হব ধান খেতিৰ লগত মাছ পালন কৰিলে মাছে যেতিয়া ধানৰ ধাননিৰ দৰাত চৰি থাকে বিচৰণ কৰে খাদ্য বিচাৰি ঘূৰি ফুৰে তেওঁ খুচৰি দিয়ে খুচৰি দিয়াৰ ফলত ধানৰ কি হয় যিবিলাক অপতীৰ্ণ থাকে সেই অপতীৰ্ণবিলাক গজিবলৈ সুবিধা নাপায় গতিকে সেই খৰচটো কমি যায় আৰু ইয়াৰ উপৰি যিবিলাক সাৰ ধৰক মাটিত তলত থাকি যায় সেইবিলাক মুক্ত হৈ পেলাই পানীলৈ গুচি আহাত সহায় হয় আৰু মাছে যিখিনি মল ত্যাগ কৰে বা মাছক আমি যিখিনি খাদ্য এৰা খাদ্য সেইবিলাকো পিছলৈ ধৰক সাৰ হিচাপে ব্যৱহাৰৰ উৎপাদন যথেষ্ট বাঢ়ি যায় আৰু বাঢ়ি যায় প্ৰায় পোন্ধৰ শতাংশ ধানৰ উৎপাদন বাঢ়ি যায় বুলি এটা হেৰি কোৱা হৈছে আৰু ঠিক তেনেকৈ খালী আমি তাত গ্ৰাছ কাৰ্প আৰু এই যে কি জাবা পুঠি এইবিলাক মাছ আমি দিব নোৱাৰোঁ বাকী মাছখিনি খাই পেলাব আৰু ধান ধান দিব হ'লে আপোনাৰ ৰঞ্জিতো পাৰে আৰু ৰিচেণ্টলি নতুনকৈ গুৰিটো যথেষ্ট শকত মানে উঠাই দিব নোৱাৰে তল ভেৰাইটি বুলি তল ভেৰাইটি আৰু তাল আমি শেহতীয়াকৈ আমি ধান খেতিৰ আমি মোৱা মাছ যিটো মানে সৰু মোৱা মাছ এই মোৱা মাছো মেলিছোঁ মোৱা মাছো খুব ভাল

মোৰ এই এবিঘা মানৰ এবিঘা মাটিৰ গুডা আৰু এইটো বেহাৰৰ সৰিয়হ সৰিয়হ বুলি কয় সেইটো দিছো আৰু অন্যান্য কি কি খোৱা বস্তু দিলে মানে মাছটো অলপ ডাঙৰ হব সেইটো মই জানিব বিচাৰিছো হয় তাৰ আগতে আপুনি ধৰক এবিঘা পানী কালি পুখুৰীত কিমান পৰিমাণৰ মাছ দিছিলে অকণমান ক'ব নেকি বাৰু মনত আছে নেকি এইটো মই এনেই বৰ বেছি দিয়া নাছিলো দহ কিলো মানৰ সংখ্যাত কিমান মান হ'ব পাৰে কিবা এটা অনুমান কৰিব পাৰিব নেকি সংখ্যাত পনাটো মানে অকণমান কিবা এটা যেনিয়াৰ পৰা আহে হয় হয় পুখুৰীত হয় দাস ডাঙরিয়া আমি আমার আপনার প্রশ্নটার সমিধান আমি দিবর চেষ্টা করি গতি শর্মা ডরিয়া তখেতে কেছে যে ধর খুব বেশি পরিমাণের মাছ দিয়া নাছিল। কিন্তু খাদ্য নিদিয়াও নহয় তো খাদ্য এনেকে দিয়ে কিন্তু মানে হয়তো এনেকুৱা কাৰণ হ'ব পাৰে মাছৰ যিটো গুণগত মানদণ্ডৰ পোনা নাছিল কাৰণে হয়তো মাছটো বাধা নাই এইখণ্ডৰ আপুনি কি কয় যিটো পোনাটো আপুনি আগতে উল্লেখ কৰিছে মাছৰ পোনাটো মানে আৰু মাছৰ খাদ্য এই দুয়োটা হৈছে আমাৰ মানে প্ৰধান চৰ্ত মাছ ডাঙৰ নোহোৱাৰ তাৰমানে হয়তো পোনাৰ কিবা গুণগত মানদণ্ডৰ কিবা অভাৱ হ'ব পাৰে বুলি আপুনি ভাবে নেকি তেখেতে অৱশ্যে উপযুক্ত হাৰতে মাছ দি যে গতিকে সেই সেইফালৰ পৰা তেওঁ ঠিকে আছে কিন্তু ঘটনা হৈছে কি মাছখিনি পুনৰ মেলাৰ আগতে পুখুৰীটো সদায় প্ৰস্তুত কৰি ল'ব লাগে সেইটো কথা চূণ দিব লাগে মই আগতে যেনেকৈ উল্লেখ কৰিছিলোঁ গোবৰ দিব লাগে ইউৰিয়া দিব লাগে তাৰমানে প্ৰাকৃতিক আহাৰৰ যিটো ভাণ্ডাৰ আমি বঢ়াই দিওঁ কাৰণ আমি পৰিপূৰক হিচাপেহে আমি খাদ্যটো দিওঁ মানে মাছে অকল খাদ্যৰ ওপৰতে ডিপেণ্ড কৰি মাছ পালন কৰা আমি সেই পৰ্যায়লৈকে যোৱা নাই গতিকে আমি খৰচো বেছি হয় খৰচো বেছি হয় সেইকাৰণে আমি আমাৰ ইয়াতে প্ৰায় যিখিনি খেতিয়ক আছে মীন পালক তেখেতসকলে যিটো প্ৰাকৃতিক আহাৰ আছে আহাৰৰ ভাণ্ডাৰটো বৃদ্ধি কৰি দিয়ে এই যিবিলাক সাৰ প্ৰয়োগ কৰাৰ ফলত আৰু তাৰ পৰিপূৰক হিচাপেহে যিহেতু আমি মাছ বেছিকৈ ৰাখিছোঁ সংখ্যাত গতিকে আমি খাদ্য ব্যৱহাৰ কৰোঁ গতিকে তেখেতে এতিয়া মই ভাবোঁ আমি এই গোটেইখিনিত মানে হেৰি কাৰ্য কৰিব লাগিব মাছখিনি ঠিকেই দিছে হয়তো ভুচি আৰু খলি হৈও ঠিকেই দি আছে তাৰ কাৰণে পৰিমাণ আছে ধৰক প্ৰথম মাহত আপুনি এক বিঘাত পাঁচশ গ্ৰাম দিব লাগে তাৰপিছত তেনেকুৱা ধৰণৰ সেই কিছুমান নিয়ম আছে সেই নিয়মখিনি তেখেতে মানিব লাগিব গতিকে এইখিনি ক্ষেত্ৰত মই ভাবোঁ আমাৰ যি হেৰিত খণ্ড হেৰিত বিষয়া আছে সম্প্ৰসাৰণ বিষয়া আছে লগত তেওঁক আমি পৰামৰ্শ দিব দেখিছো তেওঁ এই প্ৰাৰম্ভিক কামখিনি হয়তো কৰা নাই পুখুৰী প্ৰস্তুত কৰাৰ পৰা আৰম্ভ কৰি যে মাহিলী যিটো মানে খাদ্য বা পৰিমাণ সঠিক পৰিমানৰ যিটো মাছ পোনা কাৰণ বেছি পৰিমানৰ মেলাটো আৰু কম পৰিমাণৰ মেলাটোতো মানে তেওঁলোক লাভান্বিত নহ'ব পাৰে আৰু পোনাৰ যিটো গুণগত মানদণ্ড যে নিশ্চিত যিটো উৎস সেই উৎসৰ পৰা যদি পোনাটো দিলেহেঁতেন নিশ্চয়কৈ তেওঁ মানে লাভান্বিত হ'লেহেঁতেন গতিকে তেওঁ হয়তো গম পোৱা নাছিলে যে উৎসটো বেয়া কাৰণে মাছৰটো মানে বহুত দৰকাৰী কথা আপুনি কৈছে তাৰমানে তেওঁ যেতিয়া মাছ পালন কৰিব তেওঁ আগতীয়াকৈ এটা প্লেনিং কৰি ল'ব লাগিব যে মই ইফালে তেওঁ খবৰ খাতি লৈ যে কোনটো হেচাৰীৰ পৰা বা কোনটো নাৰ্চাৰীৰ পৰা আমি পোনা আনিলে ভাল বৃদ্ধি ভাল উৎপাদন পাব পাৰোঁ বেছি উৎপাদন পাব পাৰোঁ ঠিক তেনেকুৱা ধৰণৰ ঠাই তেওঁ চিনাক্ত কৰি ল'ব লাগিব কৰি লোৱাৰ পিছত যেতিয়া তেওঁ পুখুৰীটো প্ৰস্তুত হৈ যাব সেইবিলাক ঠাইৰ পৰা তেওঁ পোনাখিনি আনি পালন কৰিব লাগে গতিকে সেই খবৰটো আগতে এতিয়া ধৰক গোবৰ দিবলৈ কৈছে এতিয়া গোবৰ হয় কি যদিও গাঁৱত গৰু আছে গোবৰ পোৱা যায় কিন্তু একেলগে সেইখিনি সংখ্যাত পোৱা নাযায় আগতীয়াকে চিন্তা কৰিব ক'ত গোবৰ আছে আৰু সেইখিনি পৰিকল্পনা এটা কৰি ল'ব লাগিব এ সময় আমি এটা বেলেগ কথা পাত্র যে আমি দেখ যে অঞ্চল প্রায় প্ৰায় বিঘা আছে বা বিঘা পুখুরী বা দু এই এ বিঘা দেড় বিঘা দুবিঘাও কম উৎস হয়। যাৰ পৰা হয়তো ঘরখনের মাছ যে প্রয়োজন হয় প্ৰতিদিনে প্রয়োজন হয় সেইখিনি খার উপরেও তো এটা মানে বিক্রির কারণে হয়তো কিছু মাছ হয়তো পারে। যদি তো তাদের মানে বিজ্ঞানসন্মতভাবে মাছ পালন তো করবেন গতি আমি আমার যিখিনি মীনপালক আছে সেই মীনপালক সকল আমি আজি স্টুডিওর মজিয়ারপা এই অনুরোধ যে নাকি যেহেতু এই এটা বিজ্ঞান যে মীন পালন একটা বিজ্ঞান আর শেতিয়া যদি প্রযুক্তি কৌশল মাছ পালনের আছে যে ধৰক সমন্বিতভাৱে যিটো মাছ পালন কৰিব লাগে যে মানে তেওঁ তাত মানে এবিঘা পানী কালিত পঞ্চাছ ষাঠিটামান তেওঁ হাঁহ পালন কৰিব পাৰে নহয় জানো গতিকে হাঁহ পালন কৰিব পাৰে সেইটো এটা হাঁহৰ আজিকালি খুব হাঁহৰ কণীও পাব পাৰে বা হাঁহৰ মাংস আজিকালি বজাৰত ভাল মূল্য পোৱা যায় বা গৰু যিজনী এজনী গৰুৰ গোবৰ সাধাৰণতে পুখুৰীটোত মানে যদি প্ৰতিদিনে দিয়ে তথাপিও তাৰমানে তাত প্ৰাকৃতিক খাদ্য তাত পোৱা যাব গতিকে এনেকুৱা ধৰণৰ কাৰিকৰী কিছুমান কৌশলৰ কাৰণে তেওঁলোকে তাৰমানে ধৰক মানে কিছুমান ব্যৱস্থা বুলি বা তেওঁলোকে মানে মেইন ক্ষেত্ৰ অফিচাৰবিলাকৰ ওচৰত বা এইবিলাকৰ ওচৰত তেওঁলোকে আহিব পাৰে দুই এটা মাজে মাজে এনেকুৱা ধৰণৰ প্ৰশিক্ষণ দিয়াৰ থাকে দৰকাৰ হয় প্ৰশিক্ষণ লোৱাৰ প্ৰয়োজন আহি পৰে বা তেওঁৰ আৰু এটা কথা এইখিনিতে ধৰক এই এটা পুখুৰীৰ হয় যিটো পানী কালি মানে হেৰি থাকে পৰিসৰ এই তাৰে সত্তৰ শতাংশ

গোবৰখিনি যথেষ্ট পৰিমাণৰ তাত সাৰোৱা হয় গতিকে এনেকুৱা ধৰণৰ যিটো সমন্বিত মাছ পালন গতিকে এই সমন্বিত মাছ পালনে মানে ধৰক তেওঁলোকক অৰ্থনৈতিকভাৱে লাভান্বিত কৰিব গতিকে এইখিনিতে আমি আমাৰ আজি অনুষ্ঠান সামৰিম গতিকে আমি শেষত এইটোৱে পৰামৰ্শ দিওঁ যে যিহেতু মাছ পালন এটা লাভজনক কৃষি ব্যৱস্থা বুলি আৰু আমাৰ গ্ৰাম্য অঞ্চলৰ নিবনুৱা যুৱক যুৱতীসকল যিহেতু মাছ পালনৰ বাবে মানে ধাৱমান হৈছে গতিকে তেওঁলোকে বিজ্ঞানসন্মতভাৱে একক ভূমিক্ষেত্ৰত অধিক উৎপাদনৰ কাৰণে সমনিত মীন পালন এইটো ব্যৱস্থা কৰক আৰু তাৰ কাৰণে এই যে জানুৱাৰী মাহ এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ মাহ এই জানুৱাৰী মাহটো তেওঁলোকে খুব সুন্দৰভাৱে ব্যৱহাৰ কৰক এটা প্লেনিং কৰক আপুনি উল্লেখ কৰাৰ দৰে এটা পৰিকল্পনা কৰক আৰু এই পৰিকল্পনাৰ জৰিয়তে তেওঁলোকে আগন্তুক দিনবোৰত যাতে অধিক উৎপাদনৰ দ্বাৰা লাভান্বিত হ'ব পাৰে এইটোৰ ব্যৱস্থা কৰক সমূহ শ্ৰোতাবন্ধুক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শেষত আগন্তুক দিনত তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি আজিৰ এই অনুষ্ঠানটো ইমানতে সমাপ্ত কৰিছোঁ নমস্কাৰ